आसाम पकाशिया दर्शक जोदा कुसागुन जोहार गोसाईगाव खन इंगे अनिराज चम्रम उकिल बड़ो छात्र हत्या और अल बड़ो स्टूडेंट यूनियन गोसाईगाव आंचलिक कमिटी साथे गोसाईगाव कलेज स्टूडेंट यूनियन और गोसाईगाव कलेज यूनिट उनको को मिलाव करते बार घंटा रिया धरना प्रोग्राम को दोहले दा आसाम पकाशिया दर्शक को बड़ा उचित पेना उनको दो चे लगी नवा कॉलेज फेट रे से कॉलेज गेट ठेन को धरना है कना आसाम पकाशिया दर्शक को बड़ा उचित पेना जो उनको दो बांग मा बॉर्डरलैंड यूनिवर्सिटी लातार रे तिनो दो स्टूडेंट्स को मिना को से बड़ो स्टूडेंट्स को मिना को उनको को विषय निये जमन अको परमानेंट से जमन उनको रजिस्ट्रेशन से एडमिशन लगे मच नपाय हुयो तको लगे ते नको उकिल बड़ो छात्र हंता आर कल बड़ो स्टूडेंट यूनियन नुकू मिलाव करते नवा धर्मगा रिया प्रोग्राम को दल दासाम पका सिंजल दर्शक को बड़ा उचित तेखना আজি নিখিল বড়ো ছাত্র সন্থাই আৰু এই কলেজৰ ইউনিয়ন বডীৰ লগতে আমি আৰু এই গোসাইগাঁও কলেজৰ গোসাইগাঁও বিদ্যালয়ৰ ইউনিট এফ চি একেলগে আমি মিলি পেলাই ইয়াত দুই ঘণ্টীয়া কাৰ্যসূচী লৈছোঁ। ইয়াৰ মূল উদ্দেশ্যটো হ'ল যোৱা দুই বছৰ ধৰি বড়োলেণ্ড ইউনিভাৰ্চিটিত পাৰ্মানেণ্ট ৰেজিষ্টাৰ এপইণ্টমেণ্ট কৰা নাই। পাৰ্মানেণ্ট ৰেজিষ্টাৰ নথকাৰ কাৰণে বহুত প্ৰব্লেম বড়োলেণ্ড ইউনিভাৰ্চিটিত হৈ আছে। এইকাৰণে আমি দাবী জনাইছোঁ অতি শীঘ্ৰে বড়োলেণ্ড বিশ্ববিদ্যালয়ত পাৰ্মানেণ্ট ৰেজিষ্টাৰ এপইণ্টমেণ্ট কৰিব লাগে আৰু যিখিনি বিশ্ববিদ্যালয়ৰ উন্নয়নৰ কাৰণে কাম কৰিব লাগে সেই উন্নয়নৰ কামটো কৰিব লাগে এইটো আমি বড়োলেণ্ড ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ। যোৱা দুই বছৰ ধৰি এই বড়োলেণ্ড বিশ্ববিদ্যালয়ত যিখিনি মানে ইলিগেল কাম হৈ আছে সেই ইলিগেল কামটো ভাইচ চেঞ্চেলৰ ডাঙৰীয়া নিজৰ মানে ডিচিশ্যন লৈ নিজৰ ব্যক্তিত্বৰে ৰোল প্লে কৰি তেওঁলোকে কৰি আছে। সেইকাৰণে আমি ক্ষুদ্ৰভাকাৰে আমি গৰিহণা দিছোঁ যে ভাইচ চেঞ্চেলৰ লাইশ্ৰাম লাডু সিং ডাঙৰীয়ানে অতি শীঘ্ৰে বড়োলেণ্ড বিশ্ববিদ্যালয়ত পাৰ্মানেণ্ট ৰেজিষ্টাৰ দিব লাগে আৰু পাৰ্মানেণ্ট ৰেজিষ্টাৰ এপইণ্টমেণ্ট কৰা যিখিনি প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াৰ মাজেৰে পাৰ্মানেণ্ট ৰেজিষ্টাৰটো এপইণ্টমেণ্ট কৰি ল'ব লাগে এইটোৱে আমি দাবী জনাইছোঁ। যোৱা ফাইনেন্স অফিচাৰ তেওঁ নিজে এপইণ্টমেণ্ট দিছে অলৰেডি এপইণ্টেড কৰা হ'ল যি মানে ব্যক্তিয়ে এলিজিবল নাছিল সেই ব্যক্তিক তেওঁ মানে নিযুক্তি দিয়া হ'ল। তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই ওপৰত এইটো ওপৰত মানে তদন্ত হ'ব লাগে আৰু ইলিজিবল কেণ্ডিডেটটো মানে এপইণ্টমেণ্ট পাব লাগে আৰু যিজনে ছেক্সুৱেল হেৰেচমেণ্টত ছাছপেনশ্যন হৈ আছিলে তেওঁ এতিয়া ফুল চেৰাৰি ৰিচিভ কৰি আছে এইটো কেনেকুৱা হ'ব পাৰে এইকাৰণে আমি নিখিল বড়ো ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিছোঁ তেনেকুৱা ঘটনাটো হ'ব নালাগে। এখন এই বিশ্ববিদ্যালয় হয় এই বিশ্ববিদ্যালয়ৰ বহুত ছাত্ৰ ছাত্ৰীসকলে পঢ়ি আছে এই বিশ্ববিদ্যালয়ে আমাৰ এই বিটিআৰ অঞ্চলৰ এখন মানে ভাল অনুষ্ঠান যি অনুষ্ঠান দ্বাৰাই আমি মানে ভাল ভাল ব্যক্তিক পাবলৈ সক্ষম হ'ম এইটো আমি বিচাৰে। এইকাৰণে আমি ভাইচ চেঞ্চেলৰ ডাঙৰীয়াক মানে আহ্বান জনাইছোঁ যে তেখেতে যি কাম কৰি আছে যিখিনি কামটো তেওঁ নিজৰ যি ডিচিশ্যনক কৰি আছে এইটো কামটো বন্ধ কৰিব লাগে আৰু যিখিনি ইউনিভাৰ্চিটিৰ যে হায়েষ্ট অথৰিটি আছে কোৰ্ট মিটিং এইটো কোৰ্ট মিটিংটো পাতিব লাগে। কোৰ্ট মিটিং নপতাকৈ তেওঁ মানে নিজৰ নিচিনা মানে কি কয় এইটো ডিচিশ্যন লৈ কাম কৰি আছে আৰু এক্সিকিউটিভ কাউন্সিলৰ যিখিনি আলোচনা হ'ব লাগে এইখিনি আলোচনাটো হোৱা নাই। আমি যোৱাবাৰত বহুতবাৰ আলোচনা কৰিছিলোঁ ভাইচ চেঞ্চেলৰ লগত অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসম চৰকাৰৰ শিক্ষা বিভাগৰ মন্ত্ৰী ডাক্তৰ ৰঙজ পিগু ডাঙৰীয়াক ইণ্টাৰভিউচন বিচাৰিছোঁ কি কাৰণ আছে ভিতৰত সেই তদন্তটো হ'ব লাগে সেইটোৱে আমি বিচাৰিছোঁ। অতি শীঘ্ৰে অসম চৰকাৰৰ মিনিষ্টাৰ আৰু এডুকেশ্যন মিনিষ্টাৰ ডক্টৰ ৰঙজ পিগু ডাঙৰীয়ানি তেখেতসকলে অতি শীঘ্ৰে ইণ্টাৰভিউচন কৰি ইয়াত এজন ভাল ব্যক্তিক যিজনে অসমৰ চিন্তা কৰে যি ভাইচ চেঞ্চেলৰে মানে বিটিআৰ অঞ্চলৰ উন্নয়নৰ কাৰণে কাম কৰিব সি নিচিনা ব্যক্তিক ইয়াত নিযুক্তি দিব লাগে আৰু পাৰ্মানেণ্ট ৰেজিষ্টাৰ এপইণ্টমেণ্ট কৰা সময় কৰা মানে যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াত আমি এইটোৱে ক'ব বিচাৰিছোঁ যে ৰেজিষ্টাৰটো আমাৰ বিটিআৰ অঞ্চলৰ হ'ব লাগে যি মানে ব্যক্তিয়ে আমাৰ বিটিআৰ অঞ্চলৰ মানে চিন্তাধাৰা কৰে যি মানে ব্যক্তিয়ে আমাৰ এই অসমৰ উন্নয়নৰটো বিচাৰে সেইটোৱে আমি আসাম প্রকাশ।